হাই গাইজ, কেইমাহমান আগতে অপ্পোয়ে Xiaomiক টক্কৰ দিবলৈ এটা ফোন লঞ্চ কৰিছিল আৰু সেই ফোনটোৰ নাম হৈছে Realme 1। আপোনালোকে হয়তো বহুতে এই ফোনটোৰ বিষয়ে নাম শুনিছে আৰু বহুতে এই ফোনটো কিনিছে। বহুতে পপুলাৰ হৈছিল ইণ্ডিয়াত এই ফোনটো আৰু Realmeৰ সফলতাৰ পিছত এইবাৰ Realme আৰু এটা ফোন লঞ্চ কৰিছে আৰু সেই ফোনটোৰ নাম হৈছে Realme 2। সো ফ্ৰেন্ডছ, আজি মই আপোনালোকক Realme 2ৰ ভিতৰত কি আছে আৰু ইয়াৰ স্পেচিফিকেশন আৰু ইয়াৰ ফিচাৰ্ছবোৰ কি এই সকলোবোৰ আপোনালোকক আজি এই ভিডিঅ'টোত কম। সো ফ্ৰেন্ডছ, বলকচোন ভিডিঅ'টো চাওক। গাইজ, এয়া হৈছে Realme 2 মোবাইল ফোন। প্ৰথমতে আমি ইয়াৰ ডিসপ্লেৰ ওপৰত আহিছো। ডিসপ্লে আপোনালোকে 6.2 ইঞ্চিৰ HD+ ডিসপ্লে পাব আৰু লগতে ইয়াত এটা নতুন ফিচাৰ্ছ পাব আৰু সেইটো হৈছে নটছ। আপোনালোকে ইয়াত আইফোনৰ নিচিনা ওপৰৰ ফালে নটছ পাব আৰু এটা আইফোনৰ নিচিনা মজা লুকছ পাব আৰু ইয়াত আপোনালোকে ডুৱেল সিম স্লট পাব। ইয়াত আপোনালোকে দুখন সিম ভৰাব পাৰিব আৰু লগতে 4G ভল্টি হ'ব দুখন সিমে আৰু ইয়াত দুখনতে আপোনালোকে 4G সিম ভৰাব পাৰিব আৰু এই মোবাইলটোত আপোনালোকে স্নেপড্ৰেগন 450 অক্টাকোৰ প্ৰচেছৰ পাব। ইমান ভাল প্ৰচেছৰ নহয় যদিও মজা, ইমান কম বাজেটত আপোনালোকে মজা প্ৰচেছৰ পাইছে আৰু ইয়াত আপোনালোকে দুটা ভেৰিয়েণ্টত মোবাইল ফোনটো পাব। প্ৰথম ভেৰিয়েণ্টটো হৈছে 3GB RAM আৰু 32GB ROM আৰু সেকেন্ড ভেৰিয়েণ্টটো হৈছে 4GB RAM আৰু 64GB ROM। এইবাৰ অলপ কেমেৰা ইম্প্ৰুভ কৰা হৈছে। ইয়াত আপোনালোকে ডুৱেল কেমেৰাৰ অপশ্যন পাব আৰু ইয়াত আপোনালোকে ৰেয়াৰ কেমেৰা 13+2 মেগাপিক্সেল পাব আৰু ফ্ৰণ্ট কেমেৰা আপোনালোকে 8 মেগাপিক্সেল পাব আৰু লগতে এই ফোনটোত আপোনালোকে ফটো উঠি কিনে DSLRৰ আভাস পাব। আৰু ইয়াৰ পিছত আমি সিকিউৰিটি সিস্টেমৰ ওপৰত আহিছো। ইয়াত নতুনকৈ ফিংগাৰপ্ৰিন্ট স্কেনাৰ দিয়া হৈছে, যোনটো Realme 1ত নাছিল। Realme 2ত এইটো আপডেট কৰা হৈছে। ইয়াত আপোনালোকে সিকিউৰিটি সিস্টেম ফিংগাৰপ্ৰিন্ট স্কেনাৰ পাব আৰু লগতে ইয়াত আপোনালোকে ফেচ আনলক ফিচাৰ্ছটো পাব। তাৰ পিছত আমি আহিছো বেটাৰীৰ ওপৰত, কাৰণ বেটাৰী হৈছে বহুতেই ইম্পৰ্টেণ্ট মোবাইল ফোন এটাৰ কাৰণে। আপোনালোকে চাৰ্জ দিয়াৰ কাৰণে টেনশ্যন নল'ব, কাৰণ এই মোবাইল ফোনটোত বহুতেই বেছি বেটাৰী দিয়া হৈছে। আপোনালোকে টেনশ্যন নল'ব, গেম খেলে, কথা পাতে, টিপে, মোবাইল যি কৰে কৰি থাকক, কাৰণ ইয়াত বেটাৰী দিয়া হৈছে 4230 mAhৰ বেটাৰী দিয়া হৈছে। চ' আপোনালোকে ফুল টাইম মোবাইল টিপি থাকক, দিনটোৰ কাৰণে টেনশ্যন ল'ব লগা কথা নাই এবাৰ যদি আপোনালোকে চাৰ্জ দিয়ে। সো ফ্ৰেন্ডছ, গম পালে এই ফোনটোৰ বিষয়ে। এই ফোনটো দুটা ভেৰিয়েণ্টত আছে, যিহেতু এই ফোনটোৰ দামো দুটা হ'ব। সো প্ৰথম ফোনটোৰ দাম হৈছে 8,990 টকা আৰু সেকেন্ডটোৰ দাম হৈছে 10,990 টকা। সো ফ্ৰেন্ডছ, এই ফোনটো আপোনালোকে কিনিব পাৰে। এই ফোনটো ফ্লিপকাৰ্টত আহিব, সো তাতো আপোনালোকে পাব এই ফোনটো, তাৰ পৰা কিনিব পাৰে। আৰু মই এই ফোনটো মজা বুলি নকওঁ, ভাল ফোন, কম দামত ভাল ফোন। সো আপোনালোকে কিনিব পাৰে। আৰু শেষত মই আপোনালোকক কম যে আপোনালোকে বহুত সাপোৰ্ট কৰি আছে। সো তাৰ বাবে বহুত ধন্যবাদ। এনেদৰে সাপোৰ্ট কৰি যাব, মই এনেকৈ ভিডিঅ' বনাই যাম। আৰু যদি এই ভিডিঅ'টো ভাল লাগিছে তেনেহলে লাইক কৰিব, কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু লগতে আমাৰ এই চেনেলটো যদি আপোনালোকে নতুনকৈ চাই আছে তেনেহলে সাবস্ক্ৰাইব কৰি দিব। আৰু আজিলৈ ইমানেই, ধন্যবাদ। এইটো হৈছে Realme 2। নহয় দিয়ক, এনে কৈছো আপোনালোকক।